Hello everyone, I'm Lokman, ansary, an English language trainer and mentor. If you want to learn past continuous tense of passive voice, then this video lecture is for you. Because we are going to learn past continuous tense in today's lesson. So let's get started. যেহেতু আজি আমি পাস্ট কন্টিনিউয়াস টেন্স শিকিম আৰু যিকোনো টেন্সৰ সূত্ৰ মুখস্থ ৰাখিবলৈ হলে সেই টেন্সৰ নামত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দৰ অৰ্থ জানি ল'ব লাগিব গতিকে পাস্ট মানে হল অতীত কন্টিনিউয়াস মানে চলি থকা আৰু টেন্স মানে হল কাল গতিকে এই টেন্সৰ সূত্ৰ হ'ব যে অতীত কালত কোনো এটা কাম চলি থকা বুজালে তাক পাস্ট কন্টিনিউয়াস টেন্স কোৱা হ'ব যেহেতু আমি প্ৰতিটো টেন্স তাৰ সিম্বল বা চিহ্নৰ সৈতে শিকো গতিকে এই টেন্সৰ সিম্বল হল যে অসমীয়া বাক্যৰ শেষত আ হৈ আছিল পোৱা যাব যদি এই সিম্বল অসমীয়া বাক্যৰ শেষত পোৱা যায় তেতিয়াহ'লে গম পাম যে এটো এটা পেসিভ ভয়েসৰ পাস্ট কন্টিনিউয়াস টেন্স যেনে ধৰক যোৱাকালি তোমাক কল কৰা হৈছিল ইয়াতে কৰা আ হৈছিল পোৱা গ'ল গতিকে গম পালো কোন টেন্স পাস্ট কন্টিনিউয়াস টেন্স আৰু ইয়াৰ ফৰ্মছ অফ ভাৰ্ব হল সাবজেক্টৰ পিছত was were তাৰ পিছত being তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম এতিয়া আমি এই বাক্যটোক সাইন্টিফিক মেথড 4 অনুযায়ী এনালাইজ কৰিম যদি আপুনি এতিয়ালৈকে সাইন্টিফিক মেথড 4 চোৱা নাই তেতিয়াহ'লে ওপৰৰ আই বাটনত ক্লিক কৰি নাইবা ডেসক্ৰিপচনত থকা লিংকত ক্লিক কৰি এটাই চাই লওক সাইন্টিফিক মেথড 4 হল ছয়টা স্টেপৰ নাম স্টেপ নম্বৰ 1 হল ভাৰ্ব নিৰ্ণয় কৰা আৰু ভাৰ্ব সাধাৰণতে অসমীয়া বাক্যৰ শেষত থাকে গতিকে যোৱাকালি তোমাক কল কৰা হৈছিল কল কৰা এটা কাম বা ক্ৰিয়া বুজাইছে গতিকে এটো এটা ভাৰ্ব স্টেপ নম্বৰ 2 হল সাবজেক্ট নিৰ্ণয় কৰা আৰু পেসিভ ভয়েসৰ সাবজেক্ট নিৰ্ণয় কৰিবলৈ হলে ইয়াতে ব্যৱহাৰ হোৱা ভাৰ্বটো কাক শব্দ দি প্ৰশ্ন কৰিব লাগে কাক যোৱাকালি কল কৰা হৈছিল তোমাক কল কৰা হৈছিল গতিকে তোমাকটো হ'ব সাবজেক্ট এটা স্টেপ নম্বৰ 3 হল 1 2 3 4 নিৰ্ণয় কৰা 1 2 3 4 চাৰিটা কোৱেশ্চনৰ নাম 1 মানে হল ইয়াতে ব্যৱহাৰ হোৱা ভাৰ্বটো কি দি প্ৰশ্ন কৰিব লাগে কি কল কৰা হৈছিল কোনো উত্তৰ পোৱা নাই Question number 2 হল কেনেকৈ দি প্ৰশ্ন কৰিব লাগে কেনেকৈ কল কৰা হৈছিল আমি কোনো উত্তৰ পোৱা নাই Question number 3 হল কোত কল কৰা হৈছিল আমি কোনো উত্তৰ পোৱা নাই 4 নম্বৰ কোৱেশ্চন হল কেতিয়া কল কৰা হৈছিল যোৱাকালি কল কৰা হৈছিল গতিকে আমি 4 নম্বৰ কোৱেশ্চনৰ আনসাৰ পাইছো স্টেপ নম্বৰ 4 হল টেন্স নিৰ্ণয় কৰা আৰু টেন্স নিৰ্ণয় কৰিবলৈ হলে অসমীয়া বাক্যৰ শেষত যাব লাগে তাৰ কাৰণ শেষত কি থাকে সিম্বল আৰু সিম্বলৰ জৰিয়তে আমি টেন্স নিৰ্ণয় কৰিব পাৰি গতিকে আ হৈ আছিল কন্টেন্সৰ সিম্বল ফাৰ্স্ট কন্টিনিউয়াস টেন্সৰ সিম্বল গতিকে গম পালো এটো কন্টেন্স Past continuous tense. Step number 5 হল ট্রান্সলেশন করা ট্রান্সলেশন করার স্ট্রাকচার হল প্রথমত সাবজেক্টৰ ইংৰাজী আৰু এটা সাবজেক্ট হল তোমাক তোমাক শব্দৰ কাৰণে কি আহে ইউ তাৰ পিছত ভাৰ্বৰ ইংৰাজী আৰু ভাৰ্ব হল ইয়াতে কল কৰাৰ কাৰণে কি আহে কল তাৰ পিছত 1 2 3 নাই গতিকে 4 শব্দৰ ইংৰাজী বনাম আৰু 4 হল যোৱাকালি ইংৰাজী কি yesterday এটা স্টেপ নম্বৰ 6 হল ফর্মস অফ ভার্ব বহোৱা আৰু এই টেন্সৰ ফর্মস অফ ভার্ব হল যে সাবজেক্টৰ পিছত was were সাবজেক্টটো আমি বহাই দিছো তাৰ পিছত was were পৰা কোনটো হ'ব you were তাৰ পিছত being লগাব লাগিব আৰু ভাৰ্বটো থাৰ্ড ফৰ্মলৈ ৰূপান্তৰিত কৰিব লাগিব আৰু ইয়াতে আমি যেহেতু ভাৰ্বটো ফাৰ্স্ট ফৰ্মত লিখিছো গতিকে এটো থাৰ্ড ফৰ্মলৈ ৰূপান্তৰিত কৰি দিম সো being লিখি দিলো আৰু call to called হৈ গল গতিকে হৈ গল যোৱাকালি তোমাক কল কৰা হৈ আছিল You were being called yesterday. এতিয়া এই বাক্যটোৰ yes no question বনাবলৈ হলে were শব্দটো কাগত আনি দিলে হৈ গল গতিকে কি হৈ যাব were you being called yesterday আৰু এই টেন্সৰ ws question বনাবলৈ হলে ws word অৰ্থাৎ কি শব্দৰ ইংৰাজীটো বনাই ওপৰৰ বাক্যটো হ'ব গতিকে কি হৈ যাব why were you being called yesterday আৰু নেগেটিভ বনাবলৈ হলে were ডটৰ শৰ্ট ফৰ্ম weren't ব্যৱহাৰ কৰিম গতিকে কি হৈ যাব you weren't being called yesterday আৰু এই নেগেটিভ টেন্সৰ yes no question বনাবলৈ হলে গোটেই weren't খিনিক সাবজেক্টৰ আগত আনি দিব লাগিব গতিকে কি হৈ যাব weren't you being called yesterday ws question বনাবলৈ হলে কি শব্দ ইংৰাজীটো বনাই ওপৰৰ বাক্যটো হ'ব আনি দিলে হ'ল গতিকে কি হৈ যাব why weren't you being called yesterday আপোনালোকে চালে যে আমি passive voice অফ ফাৰ্স্ট কন্টিনিউয়াস টেন্সৰ এটা বাক্যক 6 ধৰণে বনাই চালো যদি এই ভিডিওটো ভাল লাগিছে লাইক কৰিব আৰু বেয়া লাগিলে ডিসলাইকৰ বাটনটো আছেই আৰু অত্যাধিক ভাল লাগিলে এটা শেয়াৰ কৰিব থ্যাংক ইউ ফৰ ওয়াচিং